নমস্কাৰ ফ্ৰেণ্ডছ, আপোনালোক সকলোকে স্মাৰ্ট ইন আছাম ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ বাবে এটা খুবেই ভাল খবৰ, কিয়নো যিখন নটিচ আহিছে SSCৰ ফালৰ পৰা আৰু য'ত আপোনালোকৰ প্ৰায় 10,000টা পদ পূৰণ কৰা হ'ব। আৰু যিটো এখন নটিচ আহিছে সেইখন নটিচ হৈছে SSC কম্বাইণ্ড হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সামিনেশ্যন, আৰু য'ত আপোনালোকে 12 পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু বয়সৰ সীমাও আপোনালোকে 18 বছৰৰ পৰা আবেদন কৰিব পাৰিব। গতিকে আহকচোন এই ভিডিঅ'টোৰ জৰিয়তে আমি সকলোবোৰ A to Z তথ্য আলোচনা কৰোঁ। কোন আহিছে SSC অৰ্থাৎ কম্বাইণ্ড হায়াৰ ছেকেণ্ডাৰী 10+2 লেভেল এক্সামিনেশ্যন 2019, যিবোৰ প্ৰায় 10,000 পোষ্টৰ বাবে এক্সামিনেশ্যন অনুষ্ঠিত হ'ব। যদিও ইয়াত পোষ্টৰ সংখ্যাটো তেওঁলোকে উল্লেখ কৰা নাই, তেওঁলোকে প্ৰায় কম যিটো এটা টায়াৰ ওৱান এক্সামিনেশ্যন হৈ যোৱাৰ পিছত তেওঁলোকে পোষ্টৰ সংখ্যাটো উল্লেখ কৰিব। প্ৰায় 10,000টা পোষ্ট থাকিব। ইয়াৰ বাবে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে 3/2019ৰ পৰা 10/1/2020লৈ, আৰু লাষ্ট ডেট হৈছে 10/1/2020। আৰু লাষ্ট ডেট ফৰ মেকিং অনলাইন ফিজ দিয়া পেমেণ্ট লাষ্ট ডেট হৈছে ফি পে'মেণ্টৰ 12/1/2020। এনেকৈ চালান কটাৰ লাষ্ট ডেট আছে 12/1/2020। আৰু ইয়াত যিটো দিয়া আছে ডেট অফ কম্পিউটাৰ বেছ এক্সামিনেশ্যন, যিটো টায়াৰ ওৱানত এটা এক্সামিনেশ্যন হয়, সেইটো আপোনালোকক 16/2020ৰ পৰা 27/2020ৰ ভিতৰত অনুষ্ঠিত হ'ব। আৰু যদি আপোনালোকে টায়াৰ ওৱান এক্সামিনেশ্যনটো কোৱালিফাই কৰে তেতিয়াহ'লে আপোনালোকৰ টায়াৰ টু এক্সামিনেশ্যনটো 28/6/2020 অৰ্থাৎ জুনৰ 28 তাৰিখে অনুষ্ঠিত হ'ব। এনেকৈ তিনিটা ধৰণৰ টায়াৰ ওৱান, টায়াৰ টু, টায়াৰ থ্ৰী, তিনি ধৰণৰ এক্সামিনেশ্যন অনুষ্ঠিত হয় আৰু ইয়াৰ ওপৰত ভিত্তি কৰি আপোনালোকক ছিলেকশ্যন কৰা হয়। এতিয়া আমি ইয়াত পে স্কেলটো চাই লওঁ। যিবোৰ সাধাৰণতে এইটো SSC 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লেভেলত 5টা পোষ্ট ওলায়, সেই 1 নম্বৰত আছে লয়াৰ ডিভিজন ক্লাৰ্ক LDC, যাৰ দৰমহা 19,900ৰ পৰা 63,200 টকা থাকে। আৰু 2 নম্বৰত আছে পোষ্টেল এছিষ্টেণ্ট, ইয়াৰ দৰমহা 85,000ৰ পৰা 81,000 থাকে। আৰু নেক্সট ডাটা এণ্ট্ৰি অপাৰেটৰ থাকে 85,000ৰ পৰা 81,000। আৰু 4 নম্বৰত ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড এ পে স্কেলটো থাকে 85,000ৰ পৰা 81,100 টকা। এনেকুৱা 4 ধৰণৰ পোষ্ট আপোনালোকে SSC হায়াৰ ছেকেণ্ডেৰী লেভেলত পোৱা যায় দিয়া আছে। আৰু অৰ্থাৎ আৰু আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স হ'ব লাগিব 18 বছৰৰ পৰা 27 বছৰ 1/1/2020লৈ। আপোনালোকৰ 18 বছৰৰ পৰা 27 বছৰলৈ আপোনালোকে এই পদকেইটাৰ বাবে আবেদন কৰিব পাৰিব। আৰু SC ৰিজাৰ্ভেশ্যন আছে SC ST-ৰ বাবে 5 বছৰ, OBC কাৰণে 3 বছৰ, PWD আনৰিজাৰ্ভৰ কাৰণে 10 বছৰ। এনেদৰে আপোনালোকে এডভাৰ্টাইজমেণ্টটোত সম্পূৰ্ণ ডিটেইলছ ভালদৰে চাই ল'ব পাৰিব। আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আপোনালোকে এডভাৰ্টাইজটো ডাউনলোড কৰাৰ লিংকটো পাই যাব। হাউ টু এপ্লাই, এপ্লাই আপোনালোকে কেনেদৰে কৰিব? এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। www.ssc.nice.in গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু ইয়াত দিয়া আছে লাষ্ট ডেট, কৈয়ে দিছোঁ 10/1/2020ৰ ভিতৰত আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। নেক্সট আছে এক্সামিনেশ্যন চেণ্টাৰ। এক্সামিনেশ্যন চেণ্টাৰটো ইয়াত আমাৰ অসমৰ এক্সামিনেশ্যন চেণ্টাৰ পৰিব। এইটো 5 নম্বৰতে দিয়া আছে ইটানগৰ, ডিব্ৰুগড়। আমাৰ অসমৰ হ'ব ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, এই 4খন ঠাইত আমাৰ অসমৰ এক্সামিনেশ্যনটো অনুষ্ঠিত হ'ব। গতিকে আপোনালোকে এপ্লাই কৰোঁতে চাই ল'ব নিশ্চয় এক্সামিনেশ্যন চেণ্টাৰটো ক'ত দিয়া, এইকেইটা এনচাৰ চেণ্টাৰ নম্বৰ ক'ত নম্বৰ দিয়া আছে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, ইম্ফল। ইম্ফলটো বাৰু আমাৰ নহয়। আৰু আপোনালোকৰ যিটো এই টায়াৰ ওৱান এক্সামিনেশ্যন কম্পিউটাৰ বেছ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব, তাৰ ইয়াত পেটাৰ্ণটো দিয়া আছে, য'ত আপোনালোকৰ পাৰ্ট ওৱানত থাকিব ইংলিছ লেংগুৱেজ 25টা কুৱেশ্যন থাকিব 50 নম্বৰ, আৰু 2 নম্বৰ থাকিব জেনেৰেল ইণ্টেলিজেণ্ট 25টা কুৱেশ্যন 50 নম্বৰ, 3 নম্বৰ থাকিব কোৱাণ্টিটিভ এপ্টিটিউড 25টা কুৱেশ্যন 50 নম্বৰ, আৰু জেনেৰেল এৱাৰনেছ থাকিব 25টা কুৱেশ্যন 50 নম্বৰ। টোটেল আপোনালোকৰ 100টা কুৱেশ্যন হ'ব, 200 নম্বৰ হ'ব টায়াৰ ওৱান এক্সামিনেশ্যনত। টায়াৰ ওৱান এক্সামিনেশ্যন কোৱালিফাই কৰিলে আপোনালোকে টায়াৰ টু এক্সামিনেশ্যন হ'ব, নেক্সট আপোনালোকে টায়াৰ থ্ৰী পাব। এনেদৰে আপোনালোকক ছিলেকশ্যন কৰা হ'ব। গতিকে বন্ধুসকল, ভিডিঅ'টো আপোনালোকক সম্পূৰ্ণ A to Z আমি বুজাবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰি শ্বেয়াৰ কৰিব। আৰু আগলৈ এনেকুৱা ধৰণৰ চাকৰিৰ তথা শৈক্ষিক দিশৰ লগত জড়িত বিভিন্ন ধৰণৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই লওক। ধন্যবাদ।